জোনাকৰ সেউজীয়াৰ অন্য এটা ভিডিঅ'লৈ সেউজপ্ৰেমী বন্ধু-বান্ধৱীসকলক পুনৰবাৰ জনাইছোঁ স্বাগতম। অপৰাজিতা। বহুল প্ৰচলিত নামটো হৈছে বাটাৰফ্লাই পি। এই অপৰাজিতা ফুলক এক পবিত্ৰ ফুল হিচাপে গণ্য কৰি বিভিন্ন পূজা অৰ্চনাত অৰ্পণ কৰা হয়। লগতে অপৰাজিতা ফুলৰ বহুতখিনি উপকাৰিতা আছে। যেনে ধৰক বৰ্তমান সময়ত আমি আমাৰ আশে-পাশেই হওক বা আমাৰ নিজৰ ঘৰখনৰ সদস্যসকলৰ মাজতেই ছাল, চুলি, চকু আদি বিভিন্ন ৰোগৰ সমস্যা ক্ৰমাৎ বৃদ্ধি পোৱা দেখিবলৈ পাওঁ। আৰু সেই ৰোগসমূহৰ কাৰণে অপৰাজিতা ফুলৰ পৰা প্ৰস্তুত কৰা চাহ, হাৰ্বেল টি মহৌষধৰ দৰে কাম কৰে। লগতে আমি খাদ্য প্ৰস্তুত কৰাৰ পাছত খাদ্যৰ শোভা বৰ্ধনৰ কাৰণে বজাৰৰ পৰা কিনি অনা ফুড কালাৰ ব্যৱহাৰ কৰোঁ। কিন্তু আমি যদি ঘৰতেই অতি সহজে এই অপৰাজিতা ফুলৰ পৰা প্ৰাকৃতিকভাৱে যদি খাদ্যত দিয়া ৰং প্ৰস্তুত কৰোঁ, ই স্বাস্থ্যসন্মত হোৱাৰ লগতে দেখিবলৈও ধুনীয়া হৈ পৰে। অপৰাজিতা ফুলৰ ঠিক তেনেকৈ বহুতখিনি গুণাগুণ আছে। ইয়াৰ পুলি প্ৰস্তুত কৰাটো একেবাৰে সহজ। ফুলপাহ ফুলি শেষ হোৱাৰ পাছত এনেকৈ গছজোপাত এটা বীজ লাগি থকা দেখা পাওঁ আৰু সেই বীজটো যেতিয়া শুকাই যায় তাৰ মাছটো ফালি দিয়াৰ লগে লগে কিছুমান গুটি থাকে। এই গুটিখিনি এনেকুৱা ধৰণৰ কিছুমান গুটি থাকে আৰু এই গুটিখিনি যদি আমি পচাওঁ তেতিয়াহ'লে ইয়াৰ পৰা বহুতখিনি পুলি প্ৰস্তুত হৈ পৰে। অপৰাজিতা হৈছে এবিধ লতাজাতীয় গছ আৰু সেইকাৰণে গছজোপাক জেওৰাতেই হওক বা ৱালতেই হওক বা বগাবৰ কাৰণে যিকোনো এটা ছাপোৰ্ট যদি আমি দি দিওঁ তেতিয়াহ'লে আমাৰ ঘৰৰ চৌপাশৰ শোভা বৰ্ধন কৰি থকাৰ লগতে ইয়াৰ গুণাগুণখিনিও আমাক যথেষ্ট সহায় কৰে। গতিকে মই অপৰাজিতা ফুলৰ বিষয়ে যিখিনি কথা জানো আপোনালোককো জনাবলৈ যত্ন কৰিলোঁ। গতিকে মই আশা কৰোঁ যিসকল লোকৰ ঘৰত বৰ্তমান সময়েও অপৰাজিতা ফুলৰ পুলি নাই, আপোনালোকেও ইয়াৰ উপকাৰিতাখিনিৰ প্ৰতি লক্ষ্য ৰাখি এটা পুলি সংগ্ৰহ কৰি ৰোপণ কৰক। আজি কিছুদিন পূৰ্বে মই এখন নাৰ্চাৰীলৈ গৈছিলোঁ। সেই নাৰ্চাৰীখনৰ কেইটামান ক্লিপ চাওঁ আহক। আচলতে নাৰ্চাৰীলৈ গৈ সকলোৱে খুব ভাল পায়। ময়ো ঠিক তেনেদৰেই খুব ভাল লাগে মোৰ। বিভিন্ন প্ৰজাতিৰ গছপাতসমূহ দেখোঁ, ফুলপাতসমূহ দেখোঁ আৰু ইয়াত মই এটা বিশেষ গছ দেখিবলৈ পালোঁ। আপোনালোককো সেইকাৰণে দেখুৱাবৰ মন গ'ল। গছজোপা হৈছে এইজোপা। এইজোপাৰ নাম হৈছে মনষ্টেৰা ভেৰিগেটেড। এইজোপা বহুত দামী গছ। দামী গছ বুলি মই এইটো কাৰণেই কৈছোঁ কাৰণ বাহিৰৰ এখন দেশত এই গছজোপা লাখ টকাত নিলাম হোৱাৰ কাৰণেই হয়তো আমাৰ এইফাললৈও এই গছজোপাৰ দাম যথেষ্ট বেছি। মোৰ সংগ্ৰহত এই গছজোপা আছে আৰু বহুতৰে সংগ্ৰহত হয়তো আছে। গছজোপাৰ দাম বৰ্তমান সময়তো কমা নাই আচলতে, সেইকাৰণে মই দেখুৱালোঁ আপোনালোকক। আচলতে এই সেউজীয়াবোৰে আমাক কি দিয়ে? এক গভীৰ প্ৰশান্তি দিয়ে আৰু সেই প্ৰশান্তিতে প্ৰাপ্তি থাকে আৰু সেই প্ৰাপ্তিয়েই হৈছে জীৱনত সুখৰ সংজ্ঞা। অন্ততঃ মই তেনেকৈয়ে ভাবোঁ আৰু সেইকাৰণে মই মোৰ কৰি ভাল পোৱা কাম এই সেউজীয়া ৰোপণৰ সতে আপোনালোককো সংগী কৰি লোৱাৰ লক্ষ্যৰে মোৰ এই ইউটিউব চেনেলটো আৰম্ভ কৰিছোঁ। যিসকলে চেনেলটোক আদৰি লৈছে তেখেতসকললৈ জনাইছোঁ আন্তৰিক ধন্যবাদ আৰু যিসকলে আজি প্ৰথমবাৰৰ কাৰণে মোৰ এই ভিডিঅ' চাইছে অনুগ্ৰহ কৰি চেনেলটোত ছাবস্ক্ৰাইব কৰি যাবচোন। আপোনালোকৰ সঁহাৰিয়ে মোক উৎসাহিত কৰিব। আজিলৈ আহিছোঁ। ধন্যবাদ।